হেল্ল' বন্ধু বান্ধৱীসকল, দেওবাৰৰ বজাৰ কৰিলে নাই? দেখিছেনে আমাৰ গৃহস্থই কি বজাৰ কৰি আনিলে? গোটেই শাকৰ বজাৰখন উঠাই আনিছে। নাই কি শাক ইয়াত, আৰু মূৰটো গৰম উঠিছে দেখি পেলাই। এই সোপা শাক বাচিম কেতিয়া, খাম কেতিয়া? এনেই শাক দেখিলে মূৰটো গৰম উঠে, কাৰণ ইমানবোৰ শাক মানে নোৱাৰি আৰু, বুজিছেনে, অকলে। আৰু লগতে লৈ আহিছে সাগৰীয় মাছ। 4 বছৰৰ মূৰত এখেতে আৱিষ্কাৰ কৰিলে সাগৰীয় জীয়া মাছ ক'ত পায়। আজি ব্ৰহ্মপুৱাই 5:30 ওলাই গৈছে মাছ আনিবলৈ। এয়া সাগৰৰ মাছ লৈ আহিছে। নাম নাজানো দেই, কি মাছ কি মানে মই নাম একেবাৰে চিনি নাপাওঁ, নিজেও নাজানে। আৰু এই 3বিধ মাছ, এটা দীঘলীয়া, এটা সৰু, এটা চেপেটা। এতিয়া আপোনালোকে কওকচোন বাৰু, মই মাছ বাচিমেই নে শাক বাচিম? মাছ বনাম নে শাক বনাম? মোৰতো উতলি আহিছে, ইফালে ইমান হেঁপাহত আহিছে, একো ক'বও নোৱাৰোঁ। গতিকে মই ক'লোঁ, মাছখিনি আপুনিয়ে বাচক, শাকখিনি মই বাচোঁ। উপায়ো যোৱা 3.5 ঘণ্টা ধৰি মাছ বাচিয়ে আছে। মানে কি ক'ম, যিখন মুখৰ আকৃতি কৰিছে নহয়, ভাবিলোঁ আপোনালোকৰ ৰেকৰ্ড কৰি দেখুৱাওঁ। পিছে যদিহে মই ভিডিঅ' কৰা বুলি গম পায়, তুমিয়ে বাচা বুলি কৈ উঠি গুচি যাব, মই মৰিলোঁ আৰু। সেইকাৰণে তেওঁৰ ফালে কেমেৰা ঘূৰোৱা নাই, এইখিনিতে কৰি আছোঁ, ঘূৰাই পকাই। আৰু এতিয়া মাছৰ দায়িত্বটো তেওঁক দিয়েই দিছোঁ বাৰু। মই বাচিম। তেওঁ এতিয়া মাছ কাটি আছে দেই, মাছ বাচি আছে। বুজিছেনে, গানো গাই আছে সমানে, মিউজিকো আছে লগত, মাছ কটা চৰিখন। গম পোৱা নাই যে মই ৰেকৰ্ড কৰি আছোঁ। ৰেকৰ্ড কৰা বুলি গম পালে ক'লেই একেবাৰে মাছৰ লগত মিলাই গান গাইছে দেই। মই নাই যে ভিডিঅ' হৈ আছে, আৰু এই ভিডিঅ'টো দেখিলে কি হ'ব সেইটো বাৰু জনা আছে। আপোনালোকে চাই থাকিব দেই। পাকঘৰ কুন্তলাৰ সোনকালে লৈ আহিম এটা ৰেচিপি।